পাঁচটা উন্নয়ন খণ্ডৰ জৰিয়তে পঞ্চায়তৰ সমূহৰ অধীনত পূৰ্বৰ জৰিয়তে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ, মীন বিভাগ আৰু মুখ্যমন্ত্ৰী সমগ্ৰ উন্নয়ন যোজনাৰ অধীনত হোজাই মহকুমাত সৰ্বমুঠ 76টা সৰুবৰ কাম প্ৰস্তুত কৰি তোলা হৈছে। পথ উন্নয়নৰ দিশত গড়কাপ্তানি বিভাগ হোজাই মহকুমাৰ ক্ষেত্ৰীয় পথ সমণ্ডলৰ অধীনত প্ৰধানমন্ত্ৰী গ্ৰাম্য পথ যোজনাৰ অধীনত 2022-23 বিত্তীয় বৰ্ষত 10টা পথৰ মুঠ 84.57 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথৰ বাবে 2545.9 লাখ টকাৰ আবণ্টন দিয়া হৈছে আৰু বাকীসমূহৰ নিৰ্মাণ প্ৰক্ৰিয়া পূৰ্ণগতিত চলি আছে। এইবোৰৰ উপৰিও ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় বৃদ্ধ পেঞ্চন আঁচনিৰ অধীনত 19,955 জনে, ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় বিধৱা পেঞ্চন আঁচনিৰ অধীনত 32,339 জনে, ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় বিকলাংগ পেঞ্চন মুহূৰ্তত জাতিৰ পিতা মহাত্মা গান্ধীলৈ মোৰ গভীৰ শ্ৰদ্ধাঞ্জলি যাচিছোঁ। আমি সম বিষয়া কৰ্মচাৰী সংখ্যক স্বাধীনতা দিৱসৰ হোজাই মহকুমা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত কেন্দ্ৰীয় কাৰ্যসূচী পৰেড নিৰীক্ষণৰ লগে লগে এয়া সন্মানীয় মুখ্য অতিথি মহোদয় আগবাঢ়িছে। আজিৰ এই পবিত্ৰ দিনটোৰ